তাৰমানে 9:10:45 মানত পেচেণ্টজনক লৈ আহিছে আৰু পেচেণ্টজন অলৰেডি তাৰমানে কেঞ্চাৰ পেচেণ্ট হয় আৰু অলৰেডি ট্ৰিটমেণ্ট কৰি আহি আছিল, ট্ৰিটমেণ্ট পাই আছে। তাৰপিছত পেট চলি আছিলে তিনিদিনৰ পৰা, তাৰপিছত বেলেগতো দেখাই আহিছিলে, তাৰপিছত লাষ্টত যেতিয়া অলপ পেচেণ্টটোৰ কণ্ডিশ্যনটো বেয়া হৈ আহিছিলে, তাৰপিছত মই ইমিডিয়েট কেছটোক পাই পেলাই আই চি ইউলৈ শ্বিফ্ট কৰিলোঁ। আই চি ইউত শ্বিফ্ট কৰাৰ পিছত হেৰি কি কয় কেনুলা লগাইছিলে, যিটো যিখিনি প্ৰচিজাৰ্ছ সেইবিলাক কৰিছিলে, মনিটৰ লগাইছিলে, সেইখিনি সময়তে পেচেণ্টটো তাৰমানে হেৰি হৈ গ'ল, গোটেই ভাইটেলছখিনি প্ৰেছাৰ এইবিলাক চব কমি গৈছিলে। তাৰপিছত অলপো ছিষ্টাৰহঁতক অলপ চান্সেই নিদিলে, ডাইৰেক্ট পেচেণ্ট পাৰ্টি এটেক কৰিছে, তাৰপিছত চি পি আৰ টি পি আৰ একো দিব দিয়া নাই, তেনেকৈ হৈছে। একো ট্ৰিটমেণ্ট কৰিবলৈ একো অসুবিধা দিয়া নাই আৰু পেচেণ্টটো অলৰেডি ছিৰিয়াছ হৈছে। মই কৈয়ে দিছোঁ যে প্ৰগ্নছিছটো বহুত বেয়া হয় বুলি। তাৰপিছত তাৰপিছতে সিহঁতে পেচেণ্ট পাৰ্টিয়ে তাৰমানে ছিষ্টাৰক খেদিছে, আমাৰ টেকনিচিয়ান যিটো হয় সেইজনক পূৰা তাৰমানে বাহিৰলৈ চুচৰাই আনি মাৰিছে, চাৰ্ট চাৰ্ট ফালি দিছে, তাৰপিছত পুলিচ আহিছে। তিনিজনক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।